Jindabad, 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 Jindabad,
ها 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 ها
এই ভূমি সকলো ধৰণৰ ভূমি জৰীপ কৰি পট্টা প্ৰদান কৰাৰ কাৰণে আমি দাবী উত্থাপন কৰিব আজি এই প্ৰতিবাদী কাৰ্যসূচী লৈছোঁ আৰু সেইটোৱে আমাৰ প্ৰথম আৰু প্ৰধান দাবী আৰু দ্বিতীয় দাবীটো হ'ল আমাৰ মানুহ বহুত দিনৰ পৰাই ফৰেষ্টত আছে আৰু ফৰেষ্টৰ এটা এক আছে যে 2000 চনৰ যিটো বন আইন সেই বন আইন ৰূপায়ণ কৰাৰ কাৰণে আমি চৰকাৰৰ দাবী উত্থাপন কৰাৰ কাৰণে আমি ইয়াত প্ৰতিবাদী কাৰ্য কৰিছোঁ আৰু লগতে বসুন্ধৰা যিটো আঁচনি এই আঁচনিত আমাক হাৰাশাস্তি কৰা হৈছে কেনেধৰণে হাৰাশাস্তি কৰিছে যে যোগ্য অযোগ্য ফৰেষ্ট বা খাচ মাটি তেওঁলোকে অনলাইন কৰাৰ সুবিধা দি আমাৰ মানুহবিলাক হাৰাশাস্তি কৰা হৈছে লাখ লাখ মানুহৰ টকা সংগ্ৰহ কৰা হৈছে তাৰ বিৰোধিতা কৰি আমি ইয়াত প্ৰতিবাদ কৰিছোঁ আৰু এতিয়া কৈছোঁ যে চৰকাৰক আহ্বান কৰিছোঁ যে চৰকাৰে এই যে যিসকলে ৰিবনুৰ মাটি তেওঁলোকে বসুন্ধৰাত পোৱাৰ যোগ্য তেওঁলোকে প্ৰথমে চিনাক্তকৰণ কৰক আৰু নিশ্চিতভাৱে পট্টা প্ৰদান কৰক আৰু তৃতীয়তে আমি দেখিবলৈ পাইছোঁ অমৰুচী হওক বা বেলেগে হওক আমাৰ যিবিলাক খিলঞ্জীয়াৰ অধ্যক্ষিত এলেকাত যিবিলাক ভূমি আছে তেওঁলোকে যধে মধ্যে বেলেগক দিয়াৰ চেষ্টা কৰি আছে আৰু সেইকাৰণে আমি কৈছোঁ যে খিলঞ্জীয়া ৰাইজে যে আমাৰ অঞ্চলত বা যধে কি নহওক খিলঞ্জীয়া ৰাইজৰ ইণ্ডিজিনিয়াছ মানুহৰ বিনা অনুমতিত কোনো কাৰণত যেন আমাৰ যে ভূমি গ্ৰহণ বলি গ্ৰহণ কৰিব নোৱাৰে তাৰ কাৰণে আমি দাবী কৰোঁ উত্থাপন কৰিছোঁ আৰু আমাৰ ৰাস্তা ঘাট বিভিন্ন ধৰণৰ কিবা হয় অধিগ্ৰহণ কৰে চৰকাৰে প্ৰতিষ্ঠান বিভিন্ন প্ৰতিষ্ঠান অনুষ্ঠানে গতিকে অধিগ্ৰহণ কৰাৰ আগতে আমাৰ ফৰেষ্টেই হওক বা খাচটেই হওক সেই মাটিবিলাকৰ আমাৰ দখলযুক্ত মাটিবিলাকৰ প্ৰথমে কম্পেনচেশ্যন দিয়াৰ পিছতো প্ৰতিবেদন দিয়াৰ পিছতে ল'ব পাৰিব বুলি আমি চৰকাৰক দাবী উঠাবৰ কাৰণে আজি এই প্ৰতিবাদ কৰিছোঁ আৰু গতিকে চৰকাৰে আমাৰ দাবীসমূহ তেওঁলোকৰ নিৰ্বাচনী যিটো প্ৰতিশ্ৰুতি পালন কৰি অতি শীঘ্ৰে সেই দাবীসমূহ কাৰ্যকৰী কৰাৰ কাৰণে ব্যৱস্থা কৰাৰ কাৰণে আমি দাবী উত্থাপন কৰিছোঁ অন্যথা আমাৰ এই খিলঞ্জীয়া ভূমিপুত্ৰ ৰাইজে ধাৰাবাহিকভাৱে আন্দোলন কৰাৰ কাৰণে আমি বাধ্য আছোঁ যোৱা বসুন্ধৰা 2.0 নামত হেৰি দিছিল কাম প্ৰতিশ্ৰুতি দিছিল যে আপোনালোকে হেৰি কৰক আবেদন কৰক অনলাইন আবেদন কৰক আমি আপোনালোকক মাটিৰ পট্টা দিম বুলি কিন্তু সেইটো চব ভেকভাঙাৰ চুৰি বিভিন্ন অজুহাত বিষয়ে তেওঁলোকে তাকো মানে চব মানে ৰেজেক্ট কৰি অনাহকত তাৰমানে তেওঁলোকৰ মানে সময়ো খৰচ হ'ল বহুত পইচাৰ খৰচ হ'ল এনে পইচাও খৰচ হ'ল নামত পিছত একো নাপালে জিৰ' সেইটোৱেই আকৌ দেখুৱাইছে যে এতিয়া তাৰমানে আৰু বসুন্ধৰা 3.0 সেই তাতো সেইকাৰণে আমি চৰকাৰক ইয়াৰ জৰিয়তে এইটোৱেই বাৰ্তা দিব খোজোঁ যে যোৱাবাৰ মানে এনেকৈ তাৰমানে আমাৰ খিলঞ্জীয়া লোকসকলক এনেকুৱা প্ৰতাৰণা যাতে কৰি নাথাকে নিশ্চিতভাৱে তাৰমানে আজিৰ এই প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি চৰকাৰক আমি এই বাৰ্তাই আমি প্ৰেৰণ কৰিব বিচাৰিছোঁ যে তেওঁলোকে আমাক নিশ্চিত মানে যাতে আমি খিলঞ্জীয়া লোকসকলে পাবলগীয়া অধিকাৰখিনি প্ৰাপ্যখিনি আমি যাতে আমাক যাতে আদায় দিয়ে আমাক যাতে ভূমিৰ পাত্তাবিলাক দিয়ে সকলো ধৰণৰ তাৰ লগতে সকলো ধৰণৰ ভূমিৰ সমস্যা এতিয়া বিশেষকৈ খিলঞ্জীয়াসকলৰ উদ্যান শস্য যেনে তামোল বাগান ৰবাৰ বাগান ইত্যাদি বিভিন্ন সময়ত আনকি চাহ বাগান বিভিন্ন সময়ত তেওঁলোকে মানে বিভিন্ন অজুহাত বিষয়ে বেদখল বুলি তেওঁলোকে উচ্ছেদ কৰিব খোজে মানে অলৰেডি উচ্ছেদ কৰি আছে সেইবিলাক তাৰমানে অনাহকৰ তাৰমানে খিলঞ্জীয়াসকল তাৰমানে উদ্যান শস্য বিভিন্ন ধৰণৰ উদ্যান খেতিবিলাক তেওঁলোকে সেই উচ্ছেদবিলাকো বন্ধ কৰিব লাগে সেইটো এই আজিৰ প্ৰতিবাদী কাৰ্যসূচীৰ জৰিয়তে আমি এইটোকো বাৰ্তা আমি দিব খোজোঁ তাৰ লগতে আমাৰ খিলঞ্জীয়া লোকসকলৰ যিহেতু যুগ যুগ ধৰি ইয়াত বসবাস কৰি আছে তেওঁলোকৰ নিজৰ অঞ্চলত কোনো ঠাইৰ পৰা তেওঁলোক প্ৰবজন হোৱা নাই নিজৰ জেগাতে তেওঁলোক বসবাস কৰি আছে তথাপি পাত্তা পোৱা নাই আৰু তেওঁলোকৰ মানে বাৰীত যিবিলাক গছ গছনি তেওঁলোকে নিজেই ৰুই
সেই গছ গছনি নিজেই মানে ঘৰৰ ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত তেওঁলোকে বাধা প্ৰদান কৰে ভিন্ন সময়ত বিভিন্ন অজুহাত দেখুৱাই তেওঁলোকৰ পৰা তেওঁলোকে তাৰমানে ফৰেষ্টৰ ভিন্ন নিয়ম নীতিৰ কথা কৈ সেইটো তাৰমানে কিছু তেওঁলোকে মানে গছ গছনিবিলাক ৰিকুৱেষ্ট কৰি তেওঁলোকে মানে ধৰি লৈ বিভিন্ন হাৰাশি দেখুৱায় তাৰমানে সেইবিলাকো মানে বন্ধ যাতে কৰে তেওঁলোকে মানে বন বিভাগে তাকো আমি আজিৰ এই প্ৰতিবাদী সভাৰ জৰিয়তে আমি এই বাৰ্তাটোকো আমি দিব খোজোঁ। ধন্যবাদ।